नमस्कार बंधु बान्धवी अकल, मैं आज आमर आचार अति सहज पद्धति लैसूँ और इे आम लगे केचा आम कईटामान निमख हालधि जलकिया गुड़ी और सरह तेल पाँचफोरण सब मसला और शुकान जलकिया कईटामान लैसूँ। एतिया मैं केचा आम कईटा सरु टुकुरा करी काटि लैसूँ। এতিয়া লোৰ কেৰাহি এখনত সৰিয়হ তেল গৰম কৰিছোঁ। এতিয়া মই মিক্স মছলাখিনি লোৰ কেৰাহিত অলপ মই গৰম কৰি লৈছোঁ। আৰু তাত মই কাটি লোৱা আমখিনি দি দিছোঁ। লগত নিমখ হালধি জলাগুড়ি দি দিছোঁ জোখমতে। অলপ সময় গৰম তেলত এনেদৰে লৰাই পাত্ৰ এটাত নমাই দিছো। মোৰ আমৰ আচাৰটি প্ৰস্তুত হৈ গ'ল। আচাৰৰ ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব। ধন্যবাদ।